কৰ্মচাৰীসকলৰ কাৰণে এটি সুখবৰ আছে। দেশৰ কৰ্মচাৰীসকলে আশাৰ বতৰা প্ৰত্যাশাৰ হ'ব পাৰে নতুন পেঞ্চন আঁচনি। এই কথা প্ৰকাশ পাইছে আজি পেপাৰৰ হেডলাইন। আচলতে এই পুৰণি পেঞ্চন নীতিলৈ উভতি নোযোৱাটো আৰু নতুন পেঞ্চন নীতিটো প্ৰৱৰ্তন কৰাটো আচলতে ভাৰতবৰ্ষৰ যি কল্যাণকামী ৰাষ্ট্ৰৰ যিটো চৰিত্ৰ, এই কল্যাণকামী ৰাষ্ট্ৰৰ চৰিত্ৰৰ ওপৰত আচলতে এটা আঘাত। গতিকে কল্যাণকামী ৰাষ্ট্ৰৰ চৰিত্ৰটো হ'ল যে ভাৰতবৰ্ষত থকা সকলো নাগৰিকৰ স্বাৰ্থটো তেওঁলোকে সুৰক্ষিত কৰিবলৈ। পুৰণা পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তন কৰিবলৈ দেশৰ বিভিন্ন ৰাজ্যত কৰ্মচাৰীয়ে দাবী কৰি থকাৰ মাজতে এক আশাৰ খবৰ আহিছে। চৰকাৰে খুব সোনকালে নতুন পেঞ্চন আঁচনি পৰ্যালোচনা কৰিব। 6 এপ্ৰিল বৃহস্পতিবাৰে কেন্দ্ৰীয় চৰকাৰৰ বিত্ত মন্ত্ৰালয়ে জনায় যে নেশ্যনেল পেঞ্চন স্কিম বিশেষকৈ NPSৰ পৰ্যালোচনাৰ বাবে সমিতি গঠন কৰি দিয়া হৈছে। এই সমিতিৰ পৰ্যালোচনাৰ পাছত চৰকাৰে পুৰণা পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তন কৰাৰ প্ৰয়োজন আছে নে নাই সেই বিষয়ে সিদ্ধান্ত গ্ৰহণ কৰিব। উল্লেখযোগ্য যে কেইবাখনো ৰাজ্যই পুৰণা পেঞ্চন আঁচনিৰ পুনৰ প্ৰৱৰ্তন কৰাৰ পাছত চৰকাৰে নতুন পেঞ্চন আঁচনিৰ পৰ্যালোচনাৰ সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে। এতিয়ালৈকে ৰাজস্থান, পঞ্জাৱ, ছত্তীশগড়, ঝাৰখণ্ড আৰু হিমাচল প্ৰদেশে পুৰণা পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তন কৰিছে। ইফালে 24 মাৰ্চতো সংসদৰ বাজেট অধিৱেশনত বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰামনে নতুন পেঞ্চন আঁচনি পৰ্যালোচনাৰ কথা ঘোষণা কৰিছিল। তেওঁ কৈছিল যে বিত্ত সচিবৰ নেতৃত্বত এখনি সমিতি গঠন কৰা হ'ব। উল্লেখযোগ্য যে 2004 চনৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীয়ে পুৰণা পেঞ্চন আঁচনিৰ অধীনত অৱসৰৰ পাছত এক নিৰ্দিষ্ট পেঞ্চন লাভ কৰিছিল। এই পেঞ্চন অৱসৰৰ সময়ত কৰ্মচাৰীজনে পোৱা দৰমহাৰ ভিত্তিত আছিল। এই আঁচনিত অৱসৰপ্ৰাপ্ত কৰ্মচাৰীজনৰ মৃত্যুৰ পাছত তেওঁৰ পৰিয়ালৰ সদস্যইও পেঞ্চন লাভ কৰিছিল। কিন্তু অটল বিহাৰী বাজপেয়ীৰ চৰকাৰে 2005 চনৰ এপ্ৰিলৰ পাছত নিযুক্তি লাভ কৰা কৰ্মচাৰীৰ বাবে পুৰণা পেঞ্চন আঁচনি বন্ধ কৰি নতুন পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিছিল। নতুন পেঞ্চন স্কিম অৰ্থাৎ NPS কৰ্মচাৰীৰ বেচিক দৰমহা আৰু মৰগীয়া ভাত্তাৰ 10% অৰ্থাৎ 10% কাটি ৰখা হয়। NPSে শ্বেয়াৰ বজাৰ ভিত্তিত সেয়ে বছৰ বৰ বেছি সুৰক্ষিত নহয়। তদুপৰি শ্বেয়াৰ বজাৰত ভিত্তিক হোৱা বাবে ইয়াত কৰৰ ব্যৱস্থাও আছে। গতিকে ছাৰ বাইদেউসকল, এইটো এটা খুব কৰ্মচাৰীসকলৰ কাৰণে গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট খবৰ, খুব মষ্ট ইম্পৰ্টেণ্ট এণ্ড আৰ্জেণ্ট নিউজ। গতিকে এই নিউজটো আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিলোঁ। আৰু এনেকুৱা ধৰণৰ বা বাতৰি পাবলৈ হ'লে আমাৰ এই চেনেলটো ভিজিট কৰি থাকিব। ছাৰ বাইদেউসকল, NPS অহাটো একদম 100% নিশ্চিত হৈ গ'ল, কিয়নো কিছুমান ৰাজ্যত এইটো অলৰেডি প্ৰৱৰ্তন হৈছে। মাননীয় বিশেষকৈ আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কেইদিন আগত ঘোষণা কৰিছিল যে পুৰণা পেঞ্চন নীতি কিছুমান ৰাজ্যই দাবী কৰিছিল, কিন্তু তেওঁলোকে কাৰ্যকৰী কৰা নাই। কিন্তু এইটো সঁচা, অলৰেডি আপোনালোকে নিশ্চয় পেপাৰত দেখা পাইছে। ৰাজস্থান, পাঞ্জাৱ, ছত্তীশগড়, ঝাৰখণ্ড আৰু হিমাচল প্ৰদেশৰ অলৰেডি পুৰণা পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তন কৰিছে। গতিকে পেপাৰত এইটো একদম সঁচা খবৰ আপোনালোকে নিজ চকুৰে চালে যে বিশেষ কোন কোন ৰাজ্যত হৈছে। ঝাৰখণ্ড, ৰাজস্থান, পাঞ্জাৱ, ছত্তীশগড় আৰু হিমাচল প্ৰদেশ এইকেইটাত অলৰেডি অল্ড পেঞ্চন স্কিম আকৌ আহি গৈছে। গতিকে পুৰণা পেঞ্চন স্কিম ৰিষ্টৰ্ট হৈ গ'ল কিছুমান জিলাত, কিছুমান ৰাজ্যত হৈ গ'ল, কিছুমান বিশেষকৈ আমাৰ অসমতো হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু কেন্দ্ৰৰ ফালৰ পৰা এইটো নিৰ্দেশনা আহি যাব। গতিকে এইটো এটা কমিটি বনাই দিছে, সিহঁতে পৰ্যালোচনা কৰি অলৰেডি ঘোষণা কৰি দিব। ধন্যবাদ।